পুনৰ ব্ৰহ্মপুত্ৰত অথন্তৰ সংঘটিত হৈছে। অফলামুখ নিমাতি অভিমুখে ৰোপেক জাহাজ আবদ্ধ হৈ পৰিছে ব্ৰহ্মপুত্ৰৰ বালিচৰত। পুৱা 8 বজাত অফলামুখ ঘাটৰ পৰা নিমাতি অভিমুখে যাত্ৰা কৰিছিল জাহাজখন। 13খন 4-চকীয়া বাহন, 17খন 2-চকীয়া বাহন, 150 শতাধিক যাত্ৰী আছিল সেই জাহাজখনত। ইতিমধ্যে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ আন এখন ফেৰীয়ে কিছুসংখ্যক যাত্ৰীক উদ্ধাৰ কৰিছে, যদিও বহু সংখ্যক যাত্ৰী জাহাজখনতে আবদ্ধ হৈ আছে। দৃশ্যাংশ দেখুৱাইছোঁ, নিমাতি অভিমুখে যাত্ৰা কৰিছিল জাহাজখনে আৰু সেই জাহাজখন আবদ্ধ হৈ পৰিছে ব্ৰহ্মপুত্ৰৰ বুকুত। বহুকেইখন বাহন আছিল, 150 শতাধিক যাত্ৰী আছিল এই জাহাজখনত। আমি দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ আন এখন ফেৰীৰে একাংশক উদ্ধাৰ কৰিছে, কিন্তু বহু লোক এতিয়াও আবদ্ধ হৈ আছে জাহাজখনত।